গগৈ মই দুলিয়াজানৰ হয় দাদাক মই ইউটিউবৰ পৰাই লগ পালোঁ তেখেতক ইউটিউবত দেখি পেনে মই মোক ভাল লাগিলে নিপল চেটটো হেৰি দেখি পেনে তেখেতৰ যোনটো কৰিছে তাৰপিছত মই ফোন কৰি পেনে তেখেতক ক'লোঁ তেতিয়াতো মই তেখেতক চিনিয়ে নাপাওঁ যে কোন হয় কি হয় আৰু হ'লেও মানে মই তেখেতক বিশ্বাস কৰি পেনে পইচা মানে কৰি মেলি হ'লেও তেখেত তাৰপিছত যেতিয়া ঘৰ ওলাইছে সি তেতিয়াহে মই গম পাইছোঁ অঁ সঁচাকৈ হয় বুলি মানে তো এতিয়াতো তেখেতে চব লগাই মেলি ৰেডি কৰি দিলে বাছ শিকি ল'ব আছে কেনেকৈ কৰিব লাগে ছাবস্ক্রাইবার বান্ধবীগৰাকী ফাৰ্মখন মই বাহিৰৰ পৰা দেখাই দিছোঁ আপোনালোকে দেখা পাই আছে 65 ফুট দীঘল আছে 22 ফুট বহল আছে ফাৰ্মখন আৰু সম্পূৰ্ণৰূপে ছেটটো মই ইনষ্টলেশ্যন কৰি হৈ গ'ল আপোনালোকে দেখা পাইছে নিপল ছেটটো আৰু নিপল ছেটটো কেনেকৈ মেনেজমেণ্ট মই শিকাই দিম ছাবস্ক্রাইবার বান্ধবীগৰাকীক আপোনালোকে দেখা পাইছে এইটো ৱাটাৰ প্ৰেছাৰ ৰেগুলেটৰ হয় এইটো 0 টেষ্ট লিফটিং পানীত ইয়াত প্ৰেছাৰ মেইনটেনেঞ্চ কৰা হয় আৰু এইটো হ'ল আপোনাৰ লাষ্টত ফ্লাছ অন কৰা হয় ডেইলি পাইপলাইনটো আপোনাৰ ক্লিন কৰা হয় এইটো আপোনাৰ ছুইচ হয় ছুইচটো অন কৰিলে বাহিৰত মেডিচিনৰ গেটবোৰ ওলাই গৈ যায় আপোনালোকে দেখা পাইছে আৰু এইটো ডেইলি কৰিবলগীয়া হয় ডেইলি কৰি থাকিলে তেতিয়া আপোনাৰ পাইপলাইনটো আপোনাৰ ক্লিন হৈ থাকিব নিবলবিলাক জাম নহয় আৰু ওপৰত এটা এয়াৰ পিং আছে এয়াৰটো লাগি যায় পাইপৰ ভিতৰত হোৱা এয়াৰটো আপোনালোকে দেখা পাইছে 0 টেষ্ট 6 হয় নিপল ডিংকাত পানী ইনটেক কৰি আছে 1 ডে'ৰ পৰাই আপোনাৰ ইনটেক কৰে লাষ্ট আপোনাৰ লিফটিঙলৈকে ইয়াত কোনো মিনাৰেল ডিংকাৰ প্ৰয়োজন নাই আপোনালোকে দেখা পাইছে আৰু তলৰ পেপাৰটো শুকান ড্ৰাই হৈ থাকে নিপল ডিংকা ইনষ্টলেশ্যন কৰি ল'লোঁ কোৱালিটিটোৱে আপোনাৰ নিপলত ৱাটাৰ ইনটেক কৰি আছে আপোনালোকে দেখা পাইছে আৰু ফ্ৰেছ ৱাটাৰ পায় আৰু ফ্ৰেছ ৱাটাৰ ডিংকিং ছিষ্টেম হয় নিপল ডিংকাৰ ছিষ্টেমটো আপোনালোকক এতিয়া দেখাম মই লিফটিং হোৱা বাৰ্ড আপোনালোকে দেখা পাইছে এইটো লিফটিং হোৱা বাৰ্ড লিফটিং হওঁ অৱস্থাত আছে এইটো বাৰ্ড আপোনালোকে দেখা পাইছে নিপলত পানী ইনটেক কৰি আছে আৰু মুৰ্গী এটাই ওপৰলৈ মূৰ কৰি পেলাই পানী খায় আপোনালোকে দেখা পাইছে ওপৰলৈ মূৰ কৰি পেলাই পানীটো খাবলৈ সুবিধা পায় এতিয়া পানীটো ইনটেক কৰি আছে আপোনালোকে দেখা পাইছে আৰু বাৰ্ডবিলাক চাফা হৈ আছে নিপল ডিংকাত বাৰ্ডবিলাক আপোনাৰ চাফা হৈ থাকে লেতেৰা নহয় আপোনালোকে দেখা পাইছে বাৰ্ডটোত কিমান চাফা হৈ আছে গাটো মায়ে দাদাক গামোচা এখন দিছে যোৱাৰ আগ মুহূৰ্তত বন্ধুসকল এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম আৰু বান্ধৱীগৰাকীয়েও কিবা এটা ক'ম বুলি ভাবিছে লাষ্টত এতিয়া আপোনালোকক ক'ব দাদাৰ ভিডিঅ'বোৰ চাই খুব ভাল লাগে তেখেতৰ ভিডিঅ'বোৰ চাই আপুনি বহুত কিছু শিকিব পাৰিব তেখেতৰ চেনেলৰ থ্ৰুহে মই তেখেতক লগ পাইছোঁ মোৰ পোলট্ৰি ফাৰ্মত তেখেতক কোৱাৰ বাবে তেখেত ইমান দূৰৰ পৰা আহিছে গোলাঘাটৰ পৰা নাওহলীয়াত আহি পিনে মোৰ ইয়াতে নিপল ছেটবোৰ লগাই দিছে তেখেতৰ বহুত ধন্যবাদ আৰু আপোনালোকেও তেখেতক যদি কিবা সুধিব থাকে বা কিবা ইনফৰ্মেশ্যন লাগে এইটো ছেক্টৰত আপুনি তেখেতৰ পৰা হেল্প ল'ব পাৰে তেখেতে একদম হেল্প কৰিবই আপোনালোকক তেখেত বহুত হেল্পফুল হয় আৰু তেখেতৰ চেনেলটো লাইক ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ